মনোৰঞ্জন জগতৰ খবৰলৈ মই প্ৰান্তি আপোনালোক সকলোকে জনাইছো স্বাগতম আজি মই আপোনালোকক জনাম বলিউডৰ তিনিখন ছবিৰ বিষয়ে প্ৰথমে জনাব বিচাৰিছো আপোনালোকক গদৰ টুৰ বিষয়ে ইতিমধ্যে ছবিখনে খলকনি তুলিছে 11 আগষ্টত মুক্তি লাভ কৰা ছবিখন চাই ইতিমধ্যে দৰ্শকসকল আনন্দিত হৈ পৰিছে আপোনালোকে জানেনে কিমান উপাৰ্জন কৰিলে ছবিখনে 500 কোটিৰো অধিক টকা উপাৰ্জন কৰিছে ইতিমধ্যে এখন ছবিয়ে বর্তমান লৈকে যেহেতু 500 কোটি টকা উপার্জন কৰিছে গটিকে কিমান দৰ্শকে উপভোগ কৰিছে আপোনালোকে হয়তো গম পাইছে 2011 চনত গদৰ এক প্ৰেম কথা ছবিখন আহিছিল আৰু এই ছবিখনৰ সিকুৱেল হৈছে গদৰ 2 ছবিখনত সনি দেৱালে অভিনয় কৰিছে অমিশা পেটেলে অভিনয় কৰিছে আৰু দুয়োগৰাকী বলিউডৰ চৰ্চিত অভিনেতা অভিনেত্রী গটিকে ছবিখন ভাল হৈছে হেয়া ময়ো কম বা দৰ্শকসকলেও কব কোভিড মহামাৰীৰ পিছত আমি দেখিবলৈ পাইছো যে বিশেষভাৱে ছবিসমূহে সফলতা অৰ্জন কৰিব পৰা নাছিল কিন্তু বলিউডত এখন ছবিয়ে বিশেষভাৱে সফলতা অৰ্জন কৰিছে গতিকে বলিউড প্ৰেমীৰ বাবে এয়া এক ভাল খবৰ গদৰ 2 সমান্তৰালকৈ ইতিমধ্যে আন এখন ছবিৰ বাবে উৎকণ্ঠিত ৰাইজ এই ছবিখন হৈছে জৱান শ্বাহৰুখ খান অভিনীত ছবি জৱান জাৱানক লৈ ইতিমধ্যে উৎকণ্ঠা বৃদ্ধি পাইছে ৰাইজৰ যিহেতু মাত্ৰ মাজত দুটা দিন বাকী আছে মুক্তি লাভ কৰিব জাৱানে শ্বাহৰুখ খানক আমি এই ছবিখনত বিশেষ ৰূপত দেখিবলৈ পাম দুটা লুক দেখিবলৈ পাম আমি শ্বাহৰুখ খানক গতিকে ট্ৰেইলাৰ মুক্তিৰ পিছতে দেখিবলৈ পাইছোঁ যে চলচ্চিত্ৰ প্ৰেমী উৎকণ্ঠিত কাৰণ বহুদিনৰ পিছত হয়তো শ্বাহৰুখ খানৰ এখন ভাল ছবি দৰ্শকে উপভোগ কৰিবলৈ পাব ইয়াৰ পূৰ্বৰ শ্বাহৰুখ খানৰ কেইবাখনো ছবি ইতিমধ্যে ফ্লপ হৈছে গতিকে এইখন ছবিক লৈ নিশ্চিতভাৱে চলচ্চিত্ৰ প্ৰেমীসকল উৎকণ্ঠিত হৈ আছে বহুদিনৰ পিছত এখন ভাল ছবি উপভোগ কৰিবলৈ পাব আৰু বিশেষকৈ এই ছবিখনৰ লগত শ্বাহৰুখ খানৰ সৈতে অভিনয় কৰিছে দীপিকা পাডুকনে গতিকে আপুনি মই সকলো উৎকণ্ঠিত এই ছবিখনৰ বাবে জৱানৰ সমান্তৰালকৈ আন এখন ছবি আহি আছে বলিউডত গতিকে এইখন ছবি কি আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে শ্বাহৰুখ খানে অভিনয় কৰিব জৱানত আৰু ইয়াৰ পিছতেই টাইগাৰ 3 আহি আছে টাইগাৰ 3 আপোনাৰ মোৰ বাবে প্ৰিয় হৈ পৰিব কিয়নো ইয়াত আছে ছলমান খান সল্লু ভাই অভিনয় কৰিছে টাইগাৰ 3 ইয়াৰ পূৰ্বে টাইগাৰৰ আন ছবি আমি দেখিব পাইছিলোঁ অৰ্থাৎ টাইগাৰ আৰু একঠা টাইগাৰ দুখন ছবি আমি উপভোগ কৰিছোঁ আৰু এই দুয়োখনৰ পিছত ইয়াৰ ছিকুৱেল হিচাপে আহি আছে টাইগাৰ 3 কেটৰিনা কাইফ আৰু ছলমান খান অভিনীত এই ছবিখনতো একশ্যন থাকিব ইতিমধ্যে ছবিখনৰ পোষ্টাৰ মুকলি হৈছে আৰু পোষ্টাৰ মুকলিৰ পিছতে আমি দেখিবলৈ পাইছোঁ যে চলচ্চিত্ৰ প্ৰেমীসকল উৎকণ্ঠিত হৈ পৰিছে ইয়াতো যে একশ্যন থাকিব এই পোষ্টাৰখনৰ জৰিয়তে আমি গম পাইছোঁ গতিকে 10 নৱেম্বৰৰ বাবে আমি এতিয়া অপেক্ষা কৰিব লাগিব 10 নৱেম্বৰ অৰ্থাৎ দীপাৱলীৰ সময়তে এই ছবিখনে মুক্তি লাভ কৰিব আমি এই তিনিখন ছবিৰ বিষয়ে আজি আপোনালোকক জনালোঁ বলিউডৰ এনে বহু খবৰৰ বাবে আপোনালোকে চাই থাকিব লাগিব নিউজ 18 অসম নৰ্থ ইষ্ট আমি প্ৰত্যেক দিনাই আপোনালোকৰ বাবে লৈ আহিম এনেধৰণৰ মনোৰঞ্জন জগতৰ খবৰ নমস্কাৰ